নতুন দিল্লীত আৰম্ভ হৈছে মোদী কেবিনেট সম্প্ৰসাৰণৰ কুচকাৱাজ সকলো ঠিকে ঠাকে চলিলে অহা ছেপ্টেম্বৰত ব্যাপক সাল সলনি দেখিবলৈ পোৱা যাব কেন্দ্ৰীয় মন্ত্ৰীসভাত বহুক এখন নতুন মুখৰ অন্তৰ্ভুক্তিৰে সম্প্ৰসাৰণ কৰা হ'ব মোদীৰ কেবিনেটৰ কেবিনেট সম্প্ৰসাৰণত এবাৰ চমক সৃষ্টি হোৱাৰ সম্ভাৱনাই অধিক যেন দেখিবলৈ পোৱা গৈছে সমুখত নৰেন্দ্ৰ মোদীৰ গৃহ ৰাজ্য গুজৰাট তথা হিমাচল প্ৰদেশৰ নিৰ্বাচন স্বাভাৱিকতে এই দুই ৰাজ্যৰ নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি গঠন কৰা হ'ব মোদীৰ নতুন মন্ত্ৰীসভাখন দুয়োখন ৰাজ্যৰ প্ৰতিনিধিয়ে প্ৰাধান্য লাভ কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা গৈছে মোদীৰ নতুন কেবিনেটত বিশেষকৈ হিমাচল প্ৰদেশৰ পৰা নতুন মুখ অন্তৰ্ভুক্ত কৰাৰ ক্ষেত্ৰত তৎপৰতা প্ৰদৰ্শনৰ সম্ভাৱনা কেৱল সেয়াই নহয় 2023 বৰ্ষত দেশৰ নখন ৰাজ্যত অনুষ্ঠিত হ'ব বিধানসভাৰ নিৰ্বাচন এই নিৰ্বাচনমুখী ৰাজ্যলৈ দৃষ্টি ৰাখি গঠন কৰা হ'ব নতুন মন্ত্ৰীসভা ইফালে বৰ্তমানৰ মন্ত্ৰীসভাৰ একোজন মন্ত্ৰীৰ ওপৰতে নিয়স্ত আছে বহুকেইটা মন্ত্ৰণালয়ৰ দায়িত্ব শেহতীয়াকৈ মুক্তাৰ আব্বাছ নাকভিক আঁতৰোৱা হৈছিল মন্ত্ৰীসভাৰ পৰা ইফালে জেডিউৰ আৰ পি সিঙেও ত্যাগ কৰিছিল মন্ত্ৰিত্ব সেই দুই মন্ত্ৰীয়ে ত্যাগ কৰা মন্ত্ৰণালয়ৰ অতিৰিক্ত দায়িত্ব নিয়স্ত কৰা হৈছিল স্মৃতি ইৰাণী আৰু জ্যোতিৰাদিত্য সিন্ধিয়াৰ ওপৰত নতুন মন্ত্ৰীসভাত স্মৃতি ইৰাণী সিন্ধিয়াৰ কাণ্ডৰ পৰা অতিৰিক্ত বোজাই আঁতৰাই অন্তৰ্ভুক্ত কৰা হ'ব নতুন মুখক ইফালে এন ডি এ মিত্ৰজোঁটলৈ প্ৰত্যাৱৰ্তন কৰা শিৱসেনাৰ বিদ্ৰোহী শিবিৰকো সন্তুষ্ট কৰিব লাগিব বিজেপি নেতৃবৰ্গই একতা সিন্ধে শিবিৰৰ পৰাও দুজনকৈ নতুন মন্ত্ৰীসভাত অন্তৰ্ভুক্ত কৰাৰ সম্ভাৱনা আছে বহুকেইজন ব্যৰ্থ মন্ত্ৰীক দায়িত্বৰ পৰা অব্যাহতি দিয়াৰ কুচকাৱাজ চলিছে বিজেপিৰ আভ্যন্তৰত নিজ নিজ বিভাগত দক্ষতাৰ পৰিচয় দিবলৈ সক্ষম হোৱা মন্ত্ৰীয়ে লাভ কৰিব পাৰে গুৰু দায়িত্ব জ্যোতিৰাদিত্য সিন্ধিয়া সৰ্বানন্দ সোণোৱালৰ দৰে নতুন মন্ত্ৰীসভাত লাভ কৰিব পাৰে গুৰুত্বপূৰ্ণ দপ্তৰ এই ক্ষেত্ৰত অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সম্ভাৱনা উজ্জ্বল হৈ পৰিছে শেহতীয়াকৈ ৰাষ্ট্ৰীয় ৰাজনীতিত বৃদ্ধি পাইছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ গুৰুত্ব বিজেপিৰ সংসদীয় সমিতি তথা নিৰ্বাচন কমিটিতো স্থান লাভ কৰিছে সৰ্বানন্দ সোণোৱালে কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিনিধি হিচাপে মঙলবাৰে ইৰাণ আৰু ইউএই ভ্ৰমণক লৈ গৈছিল কেন্দ্ৰীয় মন্ত্ৰীগৰাকী ভ্ৰমণৰ সময়ত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে তেহৰাণত সাক্ষাৎ কৰে ইৰাণৰ উপ ৰাষ্ট্ৰপতি মহম্মদ মখমেদক উল্লেখযোগ্য যে বন্দৰ আৰু জাহাজ পৰিবহণ দপ্তৰ আৰু আয়ুষ দপ্তৰটো দক্ষতাৰে কাৰ্যনিৰ্বাহ কৰি সফল মন্ত্ৰী হিচাপে পৰিগণিত হৈছে সৰ্বানন্দ সোণোৱাল আৰু ইয়াৰ বাবে আগন্তুক সময়ত সোণোৱালে অধিক গুৰুত্বপূৰ্ণ দপ্তৰ লাভ কৰাৰ সম্ভাৱনা এতিয়া স্পষ্ট হৈ পৰিছে ইফালে পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰী নতুন মন্ত্ৰীসভাত থাকিবনে নাই তাক লৈ সৃষ্টি হৈছে তীব্ৰ অনিশ্চয়তা বিজেপিৰ সংসদীয় সমিতিৰ পৰা নাম কৰ্তন হৈছিল নীতিন গাডকাৰী তেনেস্থলত মোদীৰ নতুন মন্ত্ৰীসভাত গাডকাৰীয়ে স্থান পোৱা নোপোৱাক লৈ এতিয়া সৃষ্টি হৈছে তীব্ৰ অনিশ্চয়তা